বিভিন্ন বস্তু ব্যৱহাৰ কৰোঁ সেই বস্তুবিলাক প্লাষ্টিকৰ পেকেটত থাকে আৰু সেই পেকেটসমূহ আমি বস্তুটো ব্যৱহাৰ কৰাৰ পাছত পেলাই দিওঁ আৰু সেইবিলাকে আৱৰ্জনাৰ সৃষ্টি কৰে আৰু জ্বলাই দিলেও প্ৰদূষণ হয় বায়ু প্ৰদূষণ হয় পেলাই দিলেও মাটি প্ৰদূষণ হয় গতিকে সেই বস্তুবিলাকৰ পৰা পেলনীয়া বস্তুবিলাকৰ পৰা কিবা এটা কৰিব পাৰি নেকি তাৰ ওপৰত চিন্তা কৰিয়ে এই প্ৰকল্পটো কৰিছিলোঁ আমি বিভিন্ন ফলৰ ৰস গাখীৰ এইবিলাক আমি প্লাষ্টিকৰ পেকেটত পাওঁ আৰু সেই পেকেটবোৰ পেলাই নিদি তাত যদি আমি পানী ভৰাই ঘৰৰ এটা নিৰ্দিষ্ট স্থানত সংৰক্ষণ কৰি ৰাখোঁ যদি ঘৰো এটা পৰিস্থিতিতন্ত্ৰ আৰু সেই পৰিস্থিতিতন্ত্ৰটো যদি কেতিয়াবা জুই লাগে তেতিয়া আমি জুইকুৰা সৰু হৈ থাকোঁতে আমি নিৰ্বাপিত কৰিবলৈ চেষ্টা কৰিব লাগে আৰু সেই জমা কৰি ৰখা পানীখিনি ব্যৱহাৰ কৰি আমি জুইকুৰা বেছি ডাঙৰ হ'বলৈ নাপাওঁতে আমি নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰোঁ আৰু এই প্ৰকল্পটো আমি যিহেতু ৰাজ্যিক পৰ্যায়ত উপস্থাপন কৰিব লাগিব তাৰ কাৰণে আমি আৰু অলপ ভালকৈ কৰিব লাগিব গতিকে মই আমাৰ বিদ্যালয়ৰ ছাৰ বাইদেউসকলক আৰু ছাত্ৰীসকলক অনুৰোধ জনাম যে আপোনালোকৰ ঘৰত যদি ফলৰ ৰস ব্যৱহাৰ কৰিছে তাৰ পেকেটবিলাক পেলাই নিদি গাখীৰৰ পেকেট আমুল গাখীৰৰ পেকেট আৰু তেলৰ বটল এইবিলাক পেলাই নিদি যাতে আমাৰ ছাত্ৰী দুগৰাকীলৈ লৈ আহে যাতে আমি প্ৰকল্পটো আৰু ভালকৈ ৰাজ্যিক পৰ্যায়ত উপস্থাপন কৰিব পাৰিম আৰু দেখুৱাব পাৰিম।